বন্ধুসকল, মই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ যে চৰকাৰে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল, সকলো পৰিয়ালত 3টাকৈ গেছ চিলিণ্ডাৰ ফ্ৰী দিয়া হ'ব। সেই গেছ চিলিণ্ডাৰ কোনে কোনে লাভ কৰিব আৰু কেনেকৈ লাভ কৰিব মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম। ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। যদি ইউটিউবত চাই আছে আৰিয়ান LLB ছাবস্ক্রাইব কৰিব, আৰু যদি ফেচবুকত চাই আছে আমাৰ পেজ লাইক কৰিব। বন্ধুসকল, মই পোনপ্ৰথমে আপোনালোকক জনাব বিচাৰিছোঁ যে এই গেছ চিলিণ্ডাৰ সেইসকলে লাভ কৰিব যিসকলে উজ্বলা যোজনাৰ জৰিয়তে গেছ চিলিণ্ডাৰ বা গেছ কানেকশ্যন লৈছিল। বন্ধুসকল, উজ্বলা যোজনাৰ জৰিয়তে গেছ চিলিণ্ডাৰ সম্পূৰ্ণ বিনামূলীয়া আছিল, আৰু সেই বিনামূলীয়া যিসকলে গেছ চিলিণ্ডাৰ কানেকশ্যন লৈছিল সেইসকলেহে এই গেছ চিলিণ্ডাৰ লাভ কৰিব। যিসকলে নিজৰ টকাৰে গেছ কানেকশ্যন লৈছিল সেইসকলক এই ফ্ৰী চিলিণ্ডাৰ দিয়া নহয়। কিন্তু ইয়াতে এটা কথা মন কৰিব যে আপোনালোকৰ যিকোনো ধৰণৰ গেছ নহওক কিয়, HP, ইন্ধন, ভাৰত গেছ, যিকোনো ধৰণৰ গেছ হ'লেও আপোনালোকে এই যদি উজ্বলা যোজনাৰ জৰিয়তে গেছ লৈছিলে আপোনালোকে ফ্ৰী 3টা চিলিণ্ডাৰ লাভ কৰিব। তো বন্ধুসকল, এতিয়া কথা হ'ল এই গেছ চিলিণ্ডাৰ আপোনালোকে কেনেকৈ লাভ কৰিব। বন্ধুসকল, এই গেছ চিলিণ্ডাৰ লাভ কৰিবলৈ আপোনালোক ক'তো যাব নালাগে। এই গেছ চিলিণ্ডাৰ লাভ কৰিবলৈ আপোনালোকে ঘৰত বহি অনলাইনৰ মাধ্যমেৰে আপোনালোকে এই গেছ চিলিণ্ডাৰ বুক কৰিব পাৰিব। এই গেছ চিলিণ্ডাৰ ল'বলৈ আপোনালোক ক'তো কোনো এজেঞ্চিত যাব নালাগে, ঘৰতে আনি আপোনালোকৰ গেছ চিলিণ্ডাৰ দি থৈ যাব। আপোনালোকে অকল অনলাইন বুক কৰি দিলেই হ'ল। কিন্তু বন্ধুসকল, ইয়াতে কথা হ'ল, যেতিয়া আপোনালোকে এই গেছ চিলিণ্ডাৰ কানেকশ্যন লৈছিলে তেতিয়া নিশ্চয় আপোনালোকে আপোনালোকৰ বেংক একাউণ্ট আৰু মোবাইল নাম্বাৰ আদি জমা কৰিছিলে। সেই যিটো মোবাইল নাম্বাৰ আপোনালোকে জমা কৰিছিলে সেই মোবাইল নাম্বাৰটো আপোনালোকৰ ৰেজিষ্টাৰ থাকিব লাগিব। মোবাইল নাম্বাৰটো ৰেজিষ্টাৰ নাথাকিলে আপোনালোকে অনলাইনৰ মাধ্যমে বুক কৰিব নোৱাৰে। অনলাইনৰ মাধ্যমে বুক কৰিবলৈ হ'লে মোবাইল নাম্বাৰ ৰেজিষ্টাৰ কম্পালচৰী, এইটোত আপোনালোকৰ থাকিবই লাগিব, আৰু সেই মোবাইল নাম্বাৰটোৰ জৰিয়তে ইয়াতে বুক কৰিব পাৰিব। বন্ধুসকল, ইয়াতে চৰকাৰে আৰু এটা কথা জনাই দিছে যে এই গেছ চিলিণ্ডাৰ অফলাইনতে আপোনালোকে কিনিব নোৱাৰে, এই গেছ চিলিণ্ডাৰ আপোনালোকে অনলাইনৰ পৰা বুক কৰিব লাগিব। কাৰণ এতিয়া আমাৰ লকডাউনৰ সময় আৰু লকডাউনৰ সময়ত আপোনালোক ক'তো যাব নোৱাৰিব, গতিকে অনলাইনৰ মাধ্যমেৰে আপোনালোকে ঘৰতে বহি এইটো বুক কৰিব লাগিব। আৰু 2 নম্বৰ কথা হ'ল বন্ধুসকল, যদিহে এইটো অফলাইনৰ মাধ্যম কোনোবা দি দিয়ে তেনেহ'লে যিসকল দালাল শ্ৰেণীৰ এচাম লোক আছে সেইসকলে ইয়াতে চান্স লৈ ল'ব, আৰু দালাল শ্ৰেণীৰ এই লোকসকলে নিজৰ ঘৰতে গেছ চিলিণ্ডাৰ বুক কৰি গেছ সিহঁতে আনিব আৰু পাব্লিকৰ ওচৰত বিক্ৰী কৰি থাকিব। সেইকাৰণে চৰকাৰে এইবাৰ এইটো চান্স ইহঁতক দিয়া নাই, কিয়নো এইটো মোবাইল নাম্বাৰ আপোনাৰ হাতত থাকিব। যিটো মোবাইল নাম্বাৰ আপোনাৰ ৰেজিষ্টাৰ থাকিব সেই মোবাইল নাম্বাৰটো আপোনাৰ হাতত থাকিব, আৰু OTP আপুনিহে দিব লাগিব। যদি সেই গেছ চিলিণ্ডাৰ বুক কৰিবলগীয়া হয় তেনেহ'লে এই গেছ চিলিণ্ডাৰ বুক কৰোঁতে আপোনাৰ OTP প্ৰয়োজন হ'ব, সেই OTP আপুনি নিজে দিব লাগিব। এই ক্ষেত্ৰত দালাল শ্ৰেণীৰ লোকে কোনো পধ্যেই গেছ চিলিণ্ডাৰ বুক কৰিব নোৱাৰে, কিয়নো ইহঁতৰ হাতত ইহঁতে OTP ল'বলৈ হ'লে একো বেনিফিচাৰীৰ কাষ চাপিব লাগিব। যদি আপুনি OTP নিদিয়ে ইহঁতে গেছ চিলিণ্ডাৰ বুক কৰিব নোৱাৰে, গতিকে এই গেছ চিলিণ্ডাৰ অনলাইনৰ মাধ্যমে বুক কৰিব লাগিব। আৰু ইয়াতে এটা কথা হ'ল বন্ধুসকল, যদিহে আপোনালোকে 3টা চৰকাৰে যি ঘোষণা কৰিছে 3টা চিলিণ্ডাৰ ফ্ৰী দিব, 3টা গেছ চিলিণ্ডাৰ ফ্ৰী ল'বলৈ হ'লে আপোনালোকে কি কৰিব লাগিব, প্ৰথমৰ যিটো গেছ চিলিণ্ডাৰ প্ৰথম মাহ আপোনাৰ এপ্ৰিল মাহৰ পৰা বুক আৰম্ভ হ'ব, এপ্ৰিল মাহৰ প্ৰথমটো আপোনালোকে বুক কৰিব লাগিব। যদিহে আপুনি 1 নম্বৰ চিলিণ্ডাৰ বুক কৰে এপ্ৰিল মাহত তেনেহ'লে আপোনালোকে আকৌ মে মাহত বুক কৰিব পাৰিব, মে মাহত বুক কৰিলে আকৌ আপোনালোকে জুন মাহত বুক কৰিব লাগিব। কিন্তু বন্ধুসকল, যদিহে আপোনালোকে এইটো মাহত প্ৰথম চিলিণ্ডাৰটো বুক নকৰে তেনেহ'লে নেক্সট মাহৰ চিলিণ্ডাৰটো আপোনালোকে বুক কৰিব নোৱাৰে। তো বন্ধুসকল, এতিয়া ফ্ৰী কেনেকৈ লাভ কৰিব? আপোনালোকে অনলাইনত বুক কৰাৰ সময়ত এতিয়া আপোনালোকে সম্পূৰ্ণ পইচা পে'মেণ্ট কৰিব লাগিব। যদিহে গেছৰ দাম আছে 700-800 যিমানেই হওক, আপোনালোকে গেছৰ পইচাখিনি ইয়াত পে'মেণ্ট কৰিব লাগিব। আৰু আগতে যেনেকুৱা আপোনালোকে ছাবচিডি ৰূপে 200-300-150 টকা পাইছিলে, এনেকুৱা ছাবচিডি ৰূপত যি পে'মেণ্ট কৰিব, আপোনালোকে ধৰক 800 টকা পে'মেণ্ট কৰিছে, এই 800 টকা আপোনাৰ একাউণ্টত আহি ৰিটাৰ্ণ সোমাই যাব। আপোনালোকৰ পে'মেণ্টখিনি আপোনালোকে বুকিং কৰাৰ সময়তে বিনামূলীয়া কৰিব নোৱাৰে, আপোনালোকে পে'মেণ্ট কৰিব লাগিব, আৰু পিছৰ সময়ত গৈ আপোনালোকে ছাবচিডি ৰূপে টকাখিনি আপোনালোকৰ একাউণ্টত পাই যাব। তো বন্ধুসকল, যদিহে আপোনালোকে এই গেছ চিলিণ্ডাৰ ফ্ৰী ল'ব বিচাৰিছে, ইয়াতে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। এই লিংকটোত ইয়াত myLPG.in এই ৱেবছাইটটোত আপোনালোকে ভিজিট কৰিব লাগিব। ভিজিট কৰাৰ পিছত ইয়াতে চাওক টু জইন পাহাল এন এবাইল ৰেগুলাৰ LPG ছাৰ্ভিচ অনলাইন, প্লিজ ইণ্টাৰ ইয়াৰ 7-digit LPG ID বেলো। ইয়াত আপোনালোকে আপোনাৰ 17টাৰ অংকৰ LPG ID ইণ্টাৰ কৰিব লাগিব, কৰি ইয়াত ছাবমিট মাৰিব লাগিব। ছাবমিট মৰাৰ পিছত আপোনালোকৰ OTP আহিব, তাতে গৈ আপোনালোকে বুক কৰিব পাৰিব। মই মোৰ নেক্সট ভিডিঅ'ত কেনেকৈ বুকিং কৰিব পাৰে সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম। এই ভিডিঅ' বন্ধুসকল ইমানখিনিলৈকে। আৰু বন্ধুসকল, এটা কথা, এই 17-digit LPG ID আপোনালোকে ক'ৰ পৰা লাভ কৰিব? বন্ধুসকল,
চাব গেছ চিলিণ্ডাৰ আপোনালোকৰ গেছৰ বহী যিখন আছে গেছৰ বহীত আপোনালোকৰ থাকিব ইয়াতে কনজিউমাৰ নম্বৰ, ইয়াতে 7-digit এল পি জি আই ডি নাথাকে। কিয়নো বন্ধুসকল এল পি জি আই ডি সকলোৰে বেলেগ বেলেগ। বন্ধুসকল আপোনালোকে যি কোম্পানী যিকোনো কোম্পানীৰ ভাৰত গেছ হওক, এইচ পি হওক, ইন্ধন হওক, যিকোনো কোম্পানীৰ গেছ চলাই নাথাকক কিয়, আপোনালোকে কেনেকৈ আপোনালোকৰ এই 17-digit এল পি জি আই ডি লাভ কৰিব, আপোনালোকে ইয়াত এই মাই এল পি জি ডট ইন ৱেবছাইটত সোমোৱাৰ লগে লগে ইয়াত পাব টু জইন পহল এণ্ড এবাইল অফ ৰেগুলাৰ এল পি জি চাৰ্ভিচ অনলাইন, প্লিজ ইণ্টাৰ ইয়ৰ 7-digit এল পি জি আই ডি বিহেলত, ক্লিক হেয়াৰ নাও ইয়ৰ এল পি জি আই ডি, আপোনালোকে ইয়াতে ক্লিক কৰিব, ক্লিক হেয়াৰত, ক্লিক হেয়াৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখুৱাব আপোনালোক ভাৰত এইচ পি ইন্ধন কোনটো গেছ চলাই আছে, আপুনি এইটো চিলেক্ট কৰিব। যদি আপুনি ইন্ধন চলাই ইন্ধনত ক্লিক দিব, যদি এইচ পি চলাই এইচ পিত ক্লিক দিব, যদি ভাৰত গেছ চলাই ভাৰতত ক্লিক দিব, ধৰক মই ইন্ধন চলাই আছোঁ ইন্ধনত ক্লিক দিম, ধৰক ইন্ধনত ক্লিক দিয়াৰ লগে লগে আপোনাৰ ইয়াত দেখুৱাইছে নৰ্মেল চাৰ্জ, আপুনি ইয়াত আপোনাৰ ষ্টেট, ইয়াৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম, আৰু ইয়াৰ পিছত আপোনাৰ ডিষ্ট্ৰিবিউটাৰ কোন আছে, আপোনাৰ বহীত লিখা থাকিব যে আপোনাৰ ডিষ্ট্ৰিবিউটাৰ কোন আছে, বহীত এটা চিল থাকিব, এই চিলত লিখা থাকিব আপোনাৰ ডিষ্ট্ৰিবিউটাৰ কোন কোম্পানী আছে, ইয়াত কোম্পানী নহয় আপোনালোকৰ এই যিখন এজেঞ্চি আছে এজেঞ্চিৰ নাম কি, ইয়াত এজেঞ্চিৰ নাম যমুনা বিলি ইন্ধন গ্ৰামীণ বি টি আৰ কে, এখন মই যিখনত গেছ কানেকশ্যন লৈছোঁ যিখনৰ পৰা এখন মোৰ, আৰু ইয়াতে আপুনি আপোনাৰ কনজিউমাৰ নম্বৰ লিখিব। তো কনজিউমাৰ নম্বৰ আপোনালোকে ক'ত পাব, কনজিউমাৰ নম্বৰ আপুনি আপোনাৰ গেছৰ বহীখন লওক আৰু গেছৰ বহীখনৰ ওপৰত তাত পাব আপোনাৰ কনজিউমাৰ নম্বৰ লিখা আছে, আৰু আপুনি এই কনজিউমাৰ নম্বৰ ইয়াতে লিখি আপোনাৰ কেপচা ইয়াতে লিখিব, ইয়াৰ পিছত ইয়াত প্ৰচিডত ক্লিক দিব। চাওক বন্ধুসকল এইটো ইয়াত প্ৰচিডত ক্লিক কৰাৰ লগে লগে ইয়াত আহিছে ইয়ৰ এল পি জি আই ডি ইজ 370000217004808, ইয়াত 17 আছে, আৰু দ্য নেম অফ দ্য কাষ্টমাৰ, দ্য নেম অফ কনজিউমাৰ ইজ হাফচা বেগম, এনেকুৱা আপোনাৰো আহিব, আপোনাৰ এল পি জি আই ডিটো আহিব, আৰু কাৰ নামত কানেকশ্যন লোৱা আছে এইটো ইয়াত আহিব। আপুনি এই কনজিউমাৰ নাম্বাৰটো নি, ধৰক ইয়াত আহিছে 370000 370000, এইটো মোৰ আগৰ মাৰা আছে এইকাৰণে আহি গৈছে, আপুনি ইয়াতে আনি নাম্বাৰটো লিখিব, লিখি ইয়াতে ছাবমিটত ক্লিক দিব। ধৰক ছাবমিটত ক্লিক দিয়াৰ লগে লগে দেখুৱাইছে ৱেলকাম, আপুনি কি কৰিব লাগিব, আপুনি ইয়াত নিউ ইউজাৰত ক্লিক কৰিব, নিউ ইউজাৰত ক্লিক কৰাৰ লগে লগে আপুনি আকৌ আহিব ইয়াত, আহি ইয়াত ষ্টেট, ডিষ্ট্ৰিক্ট আৰু ডিষ্ট্ৰিবিউটাৰ, কনজিউমাৰ নম্বৰ, এল পি জি আই ডি, ইউজাৰ নেম, ইউজাৰ নেম এটা আপুনি বাছনি কৰিব, আপুনি কি ইউজাৰ নেম ৰাখিব, ইমেইল আই ডি এটা দিব ইয়াত, আৰু ইয়াত আপোনাৰ মোবাইল নাম্বাৰ লিখিব, ইয়াত কেপচা লিখি ছাবমিট কৰিব, আৰু ভিতৰত গৈ আপুনি ইয়াত বুকিং বুলি এটা অপশ্যন পাব, তাত বুকিং কৰি ল'ব পাৰিব অনলাইনৰ মাধ্যমেৰে। বন্ধুসকল মই নেক্সট ভিডিঅ'ত দেখুৱাম কেনেকৈ বুকিং কৰিব পাৰে অনলাইনৰ মাধ্যমে, কেনেকৈ বুকিং কৰিব পাৰে, মই এইটো ভিডিঅ'তে দেখুৱালোঁ যে কোনসকল ইলিজিবিলিটি আছে, কোনসকলে পাব কোনসকলে নাপাব সেইটো দেখুৱালোঁ, নেক্সট ভিডিঅ'ত মই দেখুৱাম যে কেনেকৈ বুক কৰিব পাৰিব। তো বন্ধুসকল আজিৰ ভিডিঅ' এইখিনিলৈ, যদিহে ভিডিঅ'টো মোৰ ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টোত কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা হ'ল, আপোনালোকৰ নেক্সট ভিডিঅ' কেনেকুৱা হ'ব লাগে, আৰু নেক্সট আপোনালোকে মোৰ চেনেলৰ ভিডিঅ' সকলোতকৈ আগত পাবলৈ আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব, কৰি বেল আইকন প্ৰেছ কৰি ল'ব।